দুলিয়াজানৰ অসম গেছ কোম্পানী কাৰ্যালয়ত সাংবাদিকক সম্বোধন মুখ্যমন্ত্ৰীৰ। আৰু যেতিয়ালৈকে কৰোনা ভাইৰাছৰ প্ৰতিষেধক আৱিষ্কাৰ নহয় তেতিয়ালৈকে সামাজিক দূৰত্ব বৰ্তাই ৰাখিব লাগিব। এই কথা মনত ৰাখে যে আমাৰ উদ্যোগসমূহ চলিলেও তাত যাতে সামাজিক দূৰত্ব শ্ৰমিকসকলে নিশ্চিতভাৱে বৰ্তাই ৰাখি তেখেতসকলে কাম কাজবিলাক আগুৱাই নিয়ে আৰু স্বাস্থ্য বিভাগে আগবঢ়োৱা পৰামৰ্শবিলাক যাতে বাধ্যতামূলকভাৱে সকলোৱে মানি চলে। কাৰণ এতিয়াও আমি এই কৰোনা ভাইৰাছৰ পৰা পৰিত্ৰাণ পোৱা নাই আৰু এই ভাইৰাছৰ এতিয়ালৈকে কোনো ধৰণৰ ভেকচিন আৱিষ্কাৰ হোৱা নাই। যেতিয়ালৈকে এই ভাইৰাছ নিখেষ কৰিবৰ বাবে ভেকচিন আৱিষ্কাৰ নহয় তেতিয়ালৈকে আমি সকলোৱে মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই আগবঢ়োৱা পৰামৰ্শমতে সামাজিক দূৰত্ব বৰ্তাই ৰাখি নিজকে পৰিষ্কাৰ কৰি ৰাখি মাস্ক পিন্ধি আমি সকলোৱে কৰোনা ভাইৰাছৰ সংক্ৰমণৰ পৰা নিজকে নিজে ৰক্ষা কৰিব লাগিব। ৰেড জোন, অৰেঞ্জ জোন আৰু গ্ৰীণ জোন আৰু ৰাজ্য চৰকাৰসমূহক এই গ্ৰীণ জোনত রাইজে কাম কৰিব পৰাকৈ সিদ্ধান্ত লবৰ বাবে পৰামৰ্শ দিছে আৰু সেইমৰ্মে আমি এই গ্ৰীণ জোনত দোকান খোলাৰ বাবে অনুমতি দিছো। কৰ্মসূচীবিলাক সম্পূৰ্ণৰূপে বন্ধ হৈ আছে যাৰ বাবে জনসাধাৰণৰ উপার্জনও হওয়া নাই আর সমান্তরালভাবে বেচা কেনা বিষয়টো বন্ধ হয়ে আছে আর সেইভাবে কেন্দ্রীয় রাজ্য সরকার রাজহ সংগ্রহ করা সম্ভব হওয়া নাই। সামগ্রিকভাবে সমগ্র দেশরই যেটো অর্থনৈতিক অবস্থা এই ক্ষেত্রত যে ভয়াবহ পরিস্থিতি সৃষ্টি হয়েছে এই কথা আপনাদের সকলে সমাজের সজাগ সচেতন নাগরিক হিসাবে উপলব্ধি করেছে। আগন্তুক দিনত 100টা CNG কেন্দ্র তেখেতসকলে অসমৰ বুকুত প্রতিষ্ঠা করব আর অসম গ্যাস কোম্পানি লিমিটেড আগন্তুক দিনত অসমৰ এটা উল্লেখযোগ্য কোম্পানি হিসাবে প্রফিট মেকিং ইউনিট হিসাবে নিজক প্রতিষ্ঠা করার দিকত অগ্রসর হয়েছে। আর আজি মই এটা বিশেষ ঘোষণা দিব বিচাৰিছো যে অসমত আমাৰ প্ৰায় 409খন চাহ বাগিচা এই বাগিচাসমূহক আসাম গেছ কোম্পানি লিমিটেডৰ তৰফৰ পৰা মিনিমাম ডিমাণ্ড চাৰ্জ গেছ বিল ইয়াক ওয়েভ কৰা হৈছে। গতিকে মই তেখেতসকলে ওয়েভ কৰিবৰ কাৰণে নিৰ্দেশ দিছো অসমৰ চাহ উদ্যোগবিলাকে যাতে এই ক্ষেত্ৰত কিছু সকাহ পাব পাৰে ইয়াৰ প্ৰতি লক্ষ্য ৰাখি মিনিমাম ডিমাণ্ড চাৰ্জ গেছ বিল ওয়েভ কৰাৰ তেখেতসকলক নিৰ্দেশ দিছো আৰু অসম গেছ কোম্পানী এই সিদ্ধান্ত অতি শীঘ্ৰে কাৰ্যকৰী কৰিব। গতিকে সাংবাদিক বন্ধুসকল আপোনালোকে বহু সময় আজি এই সভাৰ প্ৰাংগণত উপস্থিত থাকি আমাক উৎসাহিত কৰিলে আৰু আপোনালোকৰ যোগেদি মই অসমৰ ৰাইজক বিশেষভাৱে আহ্বান জনাইছোঁ যাতে আগন্তুক দিনত যেতিয়ালৈকে কৰোনা ভাইৰাছৰ ঔষধ আৱিষ্কাৰ নহয় ভেকচিন আৱিষ্কাৰ নহয় তেতিয়ালৈকে যেন অসমৰ প্ৰতিগৰাকী বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়ামৰ 33খন জিলাৰ গাঁও চাহ বাগিচা চহৰ পাহাৰ ভৈয়াম চৰ চাপৰি সকলো ঠাইতে বসবাস কৰা প্ৰতিগৰাকী ব্যক্তি যাতে এই কথা মৰ্মে মনত ৰাখে আৰু ইয়াক নিষ্ঠাৰে পালন কৰে যে আমি আমাৰ সকলোৰে দায়িত্ব আছে নিজক ৰক্ষা কৰাৰ নিমিত্তে কৰোনা ভাইৰাছৰ সংক্ৰমণৰ পৰা নিজক ৰক্ষা কৰাৰ বাবে সামাজিক দূৰত্ব বৰ্তাই ৰাখি আমি মুখত মাস্ক পৰিধান কৰি পৰিষ্কাৰকৈ থাকি আমি এই ভাইৰাছৰ পৰা
নিজে নিজক রক্ষা কৰিব লাগিব আৰু এগৰাকী ব্যক্তি নিজক রক্ষা কৰা মানে কাহত থকা গৰাকীক সেই ধৰণে অনুপ্ৰাণিত কৰি উৎসাহিত কৰি তেনে ধৰণে নিষ্ঠাৰে শৃংখলাবদ্ধভাৱে পৰিষ্কাৰ কৰি থাকি সামাজিক দূৰত্ব বৰ্তাই ৰাখি জীৱন যাত্ৰাত আগুৱাই যোৱাৰ নিমিত্তে সকলোৱে যদি এজনে আন এজনক উৎসাহিত কৰে নিশ্চিতভাৱে অসমৰ ৰাইজ এই কৰোনা ভাইৰাছৰ সংক্ৰমণৰ পৰা নিজকে নিজে ৰক্ষা কৰিবলৈ সক্ষম হ'ব। দুলিয়াজনৰ প্ৰতিদীপ চুতীয়া ৰিপৰ্ট অসম টুডে।